Namaskar, Kuprovat, Apunisayas, News 18, Ahom Northeast. Yeah, good morning, 18. Mojayanto Madhav Goswami. Bordumsaত CRPF Jawanok Nikonko Babe Hotta. Do it Durbitoi, Hani Kusi Hotta Kore CRPF Jawanok, Orunasola Dikorpura, Bikeria, he has do it Durbito. Ahom Orunasol Himanto, a Sancheloko Hotta Kando, Hongorito Hot. CRPF Jawanok Hotta Kore, Durbito, Polan Kore, Gotona Hondor Bot Aruki Toronto Behato. CRPF Jawanok Hotta Kloy, Onsol Duri, Etia Biapok, Sancheloi. বিরাজ করেছে বর্ডুমসার ঘটনা এয়া আমি দেখুৱাছো সিসি ক্যামেরাত বন্দী হোৱা কিছু দৃশ্য বাইকত আহিছিল দুই দুর্বৃত্তই এই দুই দুর্বৃত্তই হানি খুশি হত্যা করিলে সিআরপিএফ জওয়ানক অরুণাচল দিখৰ পৰা বাইকেৰে আহিছিল এই দুই যুৱক দুই দুর্বৃত্ত অসম অরুণাচল সীমান্তত সিআরপিএফ জওয়ানজনক হানি খুশি হত্যা করে দুই অস্ত্রধারী দুর্বৃত্তই সিআরপিএফ জওয়ানজনক হত্যা করি দুর্বৃত্তই পলায়ন করে এই ঘটনা সন্দৰ্ভত আৰক্ষীয়ে তদন্ত বৰ্তমান অব্যাহত ৰাখিছে যি ঘটনাক কেন্দ্ৰ কৰি সমগ্ৰ অঞ্চলটোতে তীব্ৰ চাঞ্চল্য বিৰাজ কৰিছে আমি সেই দৃশ্য দেখুৱাইছো এফালে নিখংক হত্যা আৰু আনফালে এই দুই দুৰ্বৃত্তৰ ইতিমধ্যে কিছু দৃশ্য বন্দী হৈছে কেমেৰাত সিসি কেমেৰাত বন্দী হোৱা এই দৃশ্য আপুনি এই মুহূৰ্তত প্ৰত্যক্ষ কৰিছে টিভিৰ পৰ্দাত বগা শ্বাৰ্ট পৰিহিত আৰু নীলা ৰঙৰ শ্বাৰ্ট পৰিহিত এই দুই দুৰ্বৃত্তই সিআরপিএফ জওয়ানজনক হানি খুশি হত্যা কৰিলে কিন্তু কি কাৰণত হত্যা কৰা হ'ল CRPF জওয়ানজনৰ পৰিচয়ও এই মুহূৰ্তত জানিব পৰা হোৱা নাই দেখি পালো মানে দুজন মানুহ ইয়াত মানে তিনিআলিত নালাত পটকা পটকি লাগি আছে মই বোলো কি বাইক বাইক যদিলে নেকি এনেকুৱা কাজিয়া হৈ আছে তাৰপাছত এজন পলাই কিনি গৈ কিনি ভিতৰ পিনি গুচি গ'ল বাউণ্ডৰি ভিতৰত তাৰপাছত চাইছোঁ মানে মানুহজন একদম এনেকুৱা কৰি বহিছে ব্লিডিং হৈ আছে মানে আৰু সেই বাইকত থকা মানুহজন কটাৰী হাতত এখন লৈ আছে হা তেতিয়া মই গম পালোঁ যে এই মানুহজন কটাৰী মাৰি দিলে তাক তেতিয়া মই ধৰ ধৰ বুলি ওলাই গৈছিলোঁ মই দূৰলৈকে যাব নোৱাৰিলোঁ ওচৰতে মই গুচি আহিলোঁ কেইজন আছিলে দুজন বাইকত অহা আৰু এই যোনজন ঢুকালে সেইজনক কিন্তু মই মানে আগৰ পৰা চোৱা নাই যে মই জাষ্ট মানে পটকা পটকিটোহে চাই আছোঁ মানে এহেঁতিও দুজন আছিলে বুলি শুনিছোঁ কিন্তু দুজনে আছিলে এহেঁতিও মানুহজন